পুনৰ নতুন এটি ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ আৰু ভিডিঅ'টিৰ আৰম্ভণিতে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ মাইনু এণ্ড ধ্ৰুৱৰলৈকে স্বাগতম জনাইছোঁ। আশা কৰিম আপোনালোক সকলো ভালেই আছে, কুশলেই আছে আৰু সদায় থাকক, ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা কৰোঁ সেইটোৱে সকলোকে ভালে ৰাখক বুলিয়ে। আৰু এই কামখিনিৰ আৰম্ভণিতে এইফালে লৈছোঁ, গোটেইখিনি দেখুৱাই দিম। মেচিনটো আগত আছে আৰু আমাৰ মনক এয়া মই হোমৱৰ্ক কৰাই উঠি তাইক কাম দিছোঁ। চাওক এইবিলাক গুলিবিলাক যে দেখিছে, তাইক ডিচিপ্লিন কৰিব দিছোঁ নমা। আৰু আৰু শ্ৰীমন্ত শংকৰটোকে গাই দিয়াচোন। শ্ৰীমন্ত শংকৰ ভৰিব কুতৰু জানাজে নকল পুতৰু দহন্দ বিনাই নাই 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 আমাৰ বৰ মুকুদ ৰাম আচলতে ভিডিঅ'টিৰ আৰম্ভ কৰাৰ লগে লগে মন যিহেতু ওচৰতে আছিলে তাই তাই নি মেলি সেইখিনি ক'লে। আৰু মেইন কথাটো হৈছে এতিয়া একদম মই আজৰি, এতিয়া ঘড়ীত পুৰা 8:30 বাজি অলপমান গ'লে, 9 বজালৈকে আধা ঘণ্টা মোৰ হাতত টাইম আছে, মনৰ হোমৱৰ্ক কৰালোঁ, ভাত বনালোঁ আৰু এতিয়া বিশেষ এটি কাম কৰিম। এই ভিডিঅ'টিৰ পৰা নিশ্চয় কাৰোবাৰ নহয় কাৰোবাৰ কামত আহিব। কাপোৰ এযোৰ আছিলে, এযোৰ আমাৰ সোণৰ কাপোৰ দেই, সোণৰ কাপোৰ জানে নহয় ইহঁতে কাপোৰ ল'লে আহি মোৰ গা পায় বুলি। এতিয়া এই কাপোৰযোৰ চিলাব আছে আৰু আজিৰ এই ভিডিঅ'টিত মই কাপোৰৰ যে এয়া পাৰি থাকে পতি, কাপোৰত এয়া পতি কেনেকৈ লগাব লাগে সেয়াই কৰিম। একেবাৰে সহজ কথা, কিন্তু একেবাৰে সহজ যদিও মই এইকাৰণেই ভিডিঅ' বনাইছোঁ, কেতিয়াবা কেতিয়াবা আমাৰ খুব বেছি প্ৰয়োজন হয়, আৰু মোৰেই হয়। মই কেতিয়াবা কিছুমান কাপোৰত চিনি নাপায় যে পতিটো আমি কোনটো ছাইডত লগাম, তেতিয়া আমি কি কৰিব লাগে, মই আগতে লগাই থৈ দিয়া চাদৰবিলাক যে সেয়া উলিয়াই মেলি আকৌ চাওঁ কেনেকৈ ধৰিব পাৰি, আৰু মোৰ কনচেপ্টটো ক্লিয়াৰ হ'ল। সেইকাৰণে মই এই পতিকেইটা উলিয়াওঁতে ভাবিছোঁ মই ভিডিঅ' এটা কৰি থৈ দিওঁ, আপোনালোকৰ যিসকলে কামটো কৰে তেওঁলোকে জানিব পাৰিব আৰু নতুন ছোৱালীবিলাকেও কামটোৰ কাৰণে বুজি পাব বুলি ভাবিছোঁ, সেইকাৰণে কৰিছোঁ। মেইন কথাটো হৈছে আমি পতিকেইটা প্ৰথমতে কাটি লৈছোঁ আৰু এনেকৈ যেতিয়া চাদৰ এখনৰ পতি লগোৱা হয় এটা কথাটো হৈছে পতিকেইটা এটা সময়ত যেতিয়া টাইম পাব তেতিয়া কাটি থৈ দিব, তেতিয়া বৰ নালাগে কামটো কৰি, কাৰণ পতি কটাটো যে ইমান সহজ কাম নহয়, মন নাযায় নহয়। আৰু এইখন চাদৰ এতিয়া এই চাদৰখনত যদি কিছুমান চাদৰত কি হয় এইদৰে যে পতিটো আছে এই পতিটোৰে এইদৰে এনেকৈ থাকে পাৰিটো, মানে আমি যে পাৰি লগাম এনেকৈ থাকে, তেতিয়া আমি ধৰিব পাৰোঁ পাৰিটো আমি লগাম কেনেকৈ, মানে বুজিছেনে কথাটো। এইটো যদি কেতিয়াবা কিছুমান ফুলবিলাক চাবচোন এনেকৈ থাকে, এনেকৈ থাকিলে আমি ইজিলি ধৰিব পাৰোঁ যে আমি কেনেকৈ বনাম। কিন্তু এইযোৰা কাপোৰত চাওকচোন, এই কাপোৰযোৰত এতিয়া এনেকৈহে আছে, এনেকৈ থাকিলে নতুন নতুনকৈ যিবিলাকে লগাব পতি তেওঁলোকৰতো কনফিউজ হ'ব, এতিয়া এই পতিকেইটা লগাব কেনেকৈ। যদি চাদৰখনত চাওক, যদি চাদৰখনৰ এইটো ছাইডত যদি এনেকৈ লগাই দিলেও দেখিব ভাল দেখি, কিন্তু এনেকৈ লগাই দিলেওতো দেখিব ভাল দেখি, যদি নতুন মানুহ এজনীয়ে কামটো কৰিবলৈ খোজে কনফিউজ নহ'বনে বাৰু, নিশ্চয় হ'ব, কাৰণ ময়ে বহুত চাদৰৰ প্ৰতি লগাইছোঁ, তাৰে পিছতো মানে কনফিউজ হৈ যাওঁ। আৰু তেতিয়া এটা বুদ্ধি আছে, সেই বুদ্ধিটো এপ্লাই কৰি চাব, ব্লাউজৰ পিচটো ল'ব, ব্লাউজৰ পিচটোত চাওক, এইটো সঁচাকৈ কাপোৰযোৰ কিন্তু ব্লাউজৰ পিচটো খুব ধুনীয়া দেই, এয়া চাওক ব্লাউজৰ পিচটোত প্ৰতি আছেনে, এই পতিকেইটা কেনেকৈ থাকে। কিন্তু কিছুমান কাপোৰত কি হৈ যায় আমি যে পিছফালে এতিয়া পতিবিলাক থাকে যে ইয়াতে ব্লাউজৰ পতিটো আহি যায়, নহয় জানো ইয়াতে আহে ব্লাউজৰ পতিটো, কিন্তু এই কাপোৰযোৰত আকৌ কি হৈছে এই ফুলখিনিৰ লগত মানে এনেকৈ আহিছে ব্লাউজৰ পতিটো। এতিয়া আমি ধৰিব পাৰিছোঁনে এই পতিটো আমি কোনটো ছাইডত লগাম, পতিটো কোনটো ছাইডত বুলি কওঁতে বুজি পাইছেনে, মানে এই যে আমাৰ এনেকৈ আমি জিভা বুলি কওঁ
জিভা বোৱা বুলি কয় যেতিয়া গামোচা লগাওঁ বা তেনেকৈ জিভা লগোৱা বুলি শিকি আহিছোঁ আৰু বেলেগকৈ কিবা কয় নেকি নাজানো গতিকে আমি এয়া জিভা বোৱা বুলিয়ে কৈছিলোঁ আগতে আৰু এইখিনি কোনফালে আছে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব গতিকে যিহেতু ব্লাউজৰ পিচটোত এনেকৈ আছে আৰু ব্লাউজৰ পিচটোত এনেকৈ থকা বুলিয়ে কথা মন কৰিব যেতিয়া আপোনালোকে চাদৰৰ পতিবিলাকত এনেকৈ এই ছাইডৰ এইফালে এই সূতাডাল এনেকৈ থকা দেখে তেতিয়া আমি চাদৰখনত লগালে মানে পতিটো চাদৰৰটো বৰ্ডাৰ যে বৰ্ডাৰটো এনেকৈ লগাই দিব লাগিব এনেকৈ লগাই দিব লাগিব এয়া চাওক এতিয়া দেখিবলৈ কিমান ভাল লাগিছে বান্ধনি এটা হয় এই কথাটো মনত ৰাখিবচোন এনেকুৱা সদায় ভাবোঁ মই এইকেইটা চায়ে বনাম দেই এইকেইটা চায়ে এনেকৈ কৰিম দেই কিন্তু কি হৈ যায় কেতিয়াবা কনফিউজ লাগি যায় আৰু সেই কনফিউজ লাগি থকাৰ কাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ আজিৰ পৰা মোৰ কনফিউজ নালাগে আৰু আশা কৰিম আপোনালোকৰো চাগে এই ভিডিঅ'টি চাই অন্তত মনত থাকি যাব সেই আশা কৰিয়ে মই বনাই থৈ দিছোঁ এইটো আৰু এটা কথা পতি যেতিয়া আমি লগাওঁ মানুহে কি হয় কনফিউজত পৰে এতিয়া চাদৰখনত এইটো মোৰ আছে ইয়াতে দহি গাঁঠাই নাই গতিকে আমি পতিকেইটা ক'ৰ পৰা ষ্টাৰ্ট কৰিম আপোনালোকে ক'ৰ পৰা কৰে কমেণ্ট কৰি জনাব আৰু মই ক'ৰ পৰা কৰিম সেয়াও দেখুৱাম এতিয়া বহুত মানুহে পতিকেইটা ষ্টাৰ্ট কৰে ইয়াৰে পৰা হয়নে চৰি এইটো উল্টি আছে এইটো চাওক এনেকৈ পতিকেইটা ষ্টাৰ্ট কৰে হয়নে নাই বহুতে আৰু বহুত মানুহে ইয়াৰে পৰা ষ্টাৰ্ট কৰে এনেকৈ ষ্টাৰ্ট কৰে মই জেনেৰেলি পতি ইয়াৰ পৰাই লগাওঁ ইয়াৰ পৰা মানে মই ইয়াৰে যে এটা এৰি দিওঁ মই এইখিনিৰ পৰা লগাওঁ আৰু সেইটো কিয় জানেনে যেতিয়া কাৰণ দহিটো ময়ে গাঁঠিম যেতিয়া দহি গাঁঠিবলৈ মই এইখিনি কাটি লওঁ মই ইয়াৰে ফুলখিনিৰ পৰা দহি নাগাঁঠোঁ কিছুমান কাপোৰত এযোৰ কাপোৰত অৱশ্যে গাঁঠিব পৰাকৈ আছে দীঘল দীঘলকৈ আছে না ডিজাইন কৰি পেলাই গাঁঠি দিম এযোৰ কাপোৰত মই দহি খুব ধুনীয়া লাগিব আৰু সেই ডিজাইন কৰি মই কিদৰে গাঁঠিছোঁ সেয়াও এটা মই ইউটিউবত আৰু ফেচবুকত ভিডিঅ' দি থৈছোঁ আপোনালোকে চাব এনেকৈ থাকিলে মানে কথাৰ মাজতে কৈছোঁ দেই এনেকৈ যদি থাকে কাপোৰৰ সূতা তেতিয়া মানে আমি ইয়াৰে দুভাগ দুভাগ কৰি এনেকৈ মিলাই মিলাই লৈ দহিটো আমি ইমানমানত গাঁঠি দিব পাৰোঁ মজা লাগিব খুব ধুনীয়া লাগিব এতিয়া কাপোৰযোৰ এযোৰ কাপোৰত মই তেনেকৈ গাঁঠিম নিশ্চয় আপোনালোকক দেখুৱাই দিম চাব পাৰিব আৰু মই এইখিনিৰ পৰা দিওঁ এইখিনিৰ পৰা এইকাৰণেই দিওঁ যেতিয়া আমি কিছুমান কাপোৰত সূতাটো কাটি দহি গাঁঠোঁ তেতিয়া আমি চিলনিত মানে এইখিনি গুচি যায় আৰু তেতিয়া মই ইয়াৰে পৰা পতিটো এনেকৈ দি দিওঁ জেনেৰেলি ছটা পতি থাকে তিনিটা তিনিটা আৰু এইখিনিৰ পৰা জোখমতে হৈ যায় গতিকে মই ইয়াৰ পৰাই দিওঁ আৰু কাপোৰযোৰ সঁচাকৈয়ে বহুত বেছি ধুনীয়া লাগিছে নহয়নে এতিয়া মই ইয়াৰে পতিখিনি লগাওঁ পতিখিনি লগাই উঠি আপোনালোকক দেখুৱাই দিওঁ ন আৰু পতি চিলোৱাটো দেখুৱাব লাগিব বুলি মই ভবা নাই কাৰণ আপোনালোক সকলোৱে জানে তথাপিও আপোনালোকৰ কেনেকুৱা লাগিছে মোৰ আইডিয়াটো সেয়া কমেণ্ট কৰি জনাব আপোনালোকে যিসকলে কাপোৰ চিলাবলৈ জানে আপোনালোকে মোক জনাবচোন আপোনালোকৰ এই পতিটো লগালে কনফিউজ হয় নে নহয় এইটো জনাই দিব মোক মোৰ ইমান কনফিউজ লাগে বুজিছেনে এতিয়া এনেকৈ মই এইখিনি চিলাই লওঁ আৰু চিলাই উঠি দেখুৱাই দিম ৰ'ব তাৰপিছত কাৰণ এতিয়া মই চিলাম মোৰ ওচৰত কোনো নাই মন খেলি আছিলে তাইও আমাৰ ৰুমলৈ গুচি গ'ল আৰু চবে ভাগে ভাগে নিজৰ নিজৰ কাম কৰি আছে কেমেৰাটো ধৰি দিবলৈও কোনো নাই গতিকে মই ফটাফট এইখিনি কাম কৰি লওঁ আৰু লাষ্টত আপোনালোকক দেখাই দিম তাৰে ৰিজাল্টটো পুৰা টাইম চাই চাই কাম কৰা বুলি কোৱা হয় যে ঘড়ীত এতিয়া 9টা বাজিছে 9:05 মোৰ দেৰিহে হ'ল মানে পুৰা আধা ঘণ্টাৰ ভিতৰত চাদৰখনৰ পাৰিকেইটা লগোৱা হৈ গ'ল আৰু আকৌ কৈছোঁ মই যিকোনো চাদৰৰ পাৰি হওক বা পতি হওক যিয়েই নকওক আপোনালোকে যেতিয়া লগাব তেতিয়া মন কৰিব যাতে ফুলখিনি ভিতৰ চাইডে থাকে এতিয়া চাওক এয়া জিভাকেইডাল বাহিৰত আৰু মেইন ফুলটো ভিতৰৰ ফালে এনেকৈ লগাব আৰু এইটোৱে আচলতে শুদ্ধ কথা হয় কাৰণ এইটো যদি উল্টা চাইডে হয় চাদৰখনৰ বান্ধনিটো নাথাকে গতিকে মই আশা কৰিছোঁ ভিডিঅ'টি চাই আপোনালোকৰ মাজৰে কাৰোবাৰ নহয় কাৰোবাৰ যথেষ্ট কামত আহিব হ'লেও আজিৰ এই সৰু ভিডিঅ'টি ইমানতেই শেষ কৰিছোঁ পুনৰ নতুন ভিডিঅ' লৈ আহিব চেষ্টা কৰিম কি ভিডিঅ' আনো এতিয়াই ক'ব নোৱাৰোঁ আৰু টাইমটোও মই নাজানো
কিমানমান দিন দেরি হয় গৈ আৰু আমাৰ চেনেলটোৰ লগত আপোনালোক কানেক্ট হৈ থাকিবৰ কাৰণে অনুগ্ৰহ কৰি আমাৰ ফেচবুক পেজটি ফলো কৰি দিব লগতে ইউটিউব চেনেলটিও আপোনালোকে সাবস্ক্রাইব কৰি থবচোন তেতিয়া আমাৰ ভিডিঅ'সমূহ দিয়াৰ লগে লগে তাৰ ন'টিফিকেশ্যনটো আপোনালোকৰ মোবাইলত যাব পুনৰ নতুন ভিডিঅ'ৰ লগ পাম তেতিয়ালৈকে